ৰঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন কৰি মাথো কবিতা লিখিও দিও এটা কবিতা দৌল উৎসৱ আমি নাথাকিলেও যেন আমাৰ মাজত ৰৈ যায় আহোম পথাৰ দৌল গোবিন্দৰ দৌল উৎসৱ দৌল উৎসৱে এনে যেন আমাৰ মাজত এক ৰঙৰ বতৰা কব খুজিলেও মনৰ কথা হাঁহি ফূৰ্তি উল্লাসত কাও কব নোৱাৰো দৌল উৎসৱ মানে যেন আমাৰ গাঁৱৰ একতাৰ এনাজৰী প্ৰতি বছৰে আমাৰ গাঁওবাসীয়ে আহোম পথাৰ দৌল গোবিন্দত ফাকুৱাৰ মাজেৰে কৰে হাঁহি ধেমালি তাহানিৰে পৰাই আহোম পথাৰ দৌল গোবিন্দত প্ৰতি বছৰে আমি খেলো ফাকুৱা দুখৰ মাজত থাকিও দৌল উৎসৱে যেন আনে ফাকুৱাৰ এক ৰঙৰ বতৰা হজে আমি বিলীন এইকেদিন ফাকুৱাৰে কৰি তোলো আমাৰ মৰমৰ আহোম পথাৰ দৌল গোবিন্দ ৰঙীন আমি নাথাকিলেও যেন আমাৰ মাজত ৰৈ যায় আহোম পথাৰ দৌল গোবিন্দৰ বুকুত দৌল উৎসৱ ধন্যবাদ